Hi, Robust Family. Keep cover one life. এখন মো বাইক এখন বেছিকে নছলা তামনে ব্লগটো লুৱা নাই ইয়ো খবলাই আইছিলু স্কুলত কিন্তু বহুত ডাঙৰ ইনসিডেন্টা হগল জানা না আমাৰ ঘৰ কি কম আৰু এটা মই গৈ আছো দেখাই আছো আপোনাক অলপমান মূত্ৰ বিসৰ্জন কৰিব লাগিছিল কাৰণে কৈ ললো ইয়াতে ব্লগটো আৰম্ভ কৰি দিছো আৰু এইফালে গ'লে আমাৰ ঘৰ পাই যামগে বলক মই দেখাই আছো কি ঘটিলে আমাৰ ঘৰত তাৰমানে চুৰ কৰিলে কোনে চাৰে আহিলো যেতিয়া দাহিটাও কাটি যাওঁ লগতে চুলিকেইটালো বেছি নাই তথাপি অলপ অলপ আছে সেইকাৰণে চাৰিটা কাটি লওঁ তাৰপিছত দেখাই আছো ৰ'ব কি চুৰ কৰিলে দেই আৰু এইটো পোৱালি হয় ইমান দুখৰ মাজতো দেখিছে মই কেনেকৈ হাঁহি থাকোঁ এটা লাইফ হয় আৰু হয় দাদা অঁ চুলিটো কটাই হৈ গ'ল কেনেকুৱা লাগিছে বাৰু আমাৰ চাৰিটা কাটি লওঁ গম পাই নাই ওপৰত অকণমান অকণমান আছে নহয় চাইকেইটা কাটিলে তাৰমানে এনেকুৱা লাগে যে চুটি চুটিকৈ কাটিছোঁ চুটিকেইটা কিন্তু মই টকা এইটো 100% ইও হাঁহি আছে পলাই দাদাও হাঁহি আছে কৈ থাকিম আৰু হাই এভৰিওৱান এতিয়া ঘৰতে আছোঁ এতিয়া দেখাই আছোঁ আমাৰ ঘৰত কি চুৰ হ'ল হা অকণি দেখিছে নাই কেনেকৈ ফুলিছে এইফালে বোলৰ মাথা পূৰা গৰম আছে ন আজি কি ভাঙি পেলাব লাগিব বোলে ক'ব আৰু তাৰপিছত দেখাইছে আমাৰ ঘৰত চুৰ হ'ল কি বোলা ৰিঅ' বল ৰিঅ' টেনচন হৈ আছে কি এইটো মানে ৰাতি দুটা বজাতো মদ খাবৰ কাৰণে ইয়াৰ পৰা পানী নিয়েহি আৰু সেই মদ খোৱা যিকেইটা মানুহ সেইকেইটাই কি কয় হেডাল চুৰ কৰিছে এটা হেডাল বুলি কলে বুজি পোৱা নাই নহয় মই দেখাই আছো কি চুৰ হ'ল অকণি ইয়াক ঘূৰি থাকে দে ইমানে থাৰ্ড ক্লাছ মানুহ দেখা নাই ক'ত গৈ আছো এইটো হৈ গ'ল মোৰ এচিটো কম্প্ৰেচাৰ আৰু এইটো হৈ গ'ল মাহঁতৰ এতিয়া চুৰ কৰিলে কি জানানে এইডাল দেখিছানে এডাল তামৰ নহ'লে কপাৰৰ হয় এইডাল হাৰাম দাদাকেইটাই কাটি লৈ গ'ল সেই তাৰ ওপৰ পাছক কেনেকুৱাকৈ কাটিছে চাওক এইটো প্লাছে কাটিছে নি বাবু প্লাছে কাটিছে দেখিলেনে ইমানে থাৰ্ড ক্লাছ এয়া এনেকুৱা বেয়া মানুহ হ'ব লাগে নে বাৰু এইবোৰ চব পৰি আছে ইয়াত উঠি পেলাই কাটি লৈ গ'ল এইটো ভাঙিছে ওপৰতো কিন্তু কাটিছে উঠি পেলাই দেখা পালে কেনেকুৱা থাৰ্ড ক্লাছ মানুহ হয় এতিয়া কথাটো হৈ গ'ল কি জানে আমাৰ যোৰহাটৰ কেন্দুগুৰি অঞ্চলটোত এনেকুৱাই চুৰ হৈছে তাৰ কিন্তু ব্যৱস্থা এটা ল'ব লাগিব আমি অলপ দিনৰ আগত আমাৰ ওচৰে তাৰমানে কেলুগুৰি তিনিআলি এজন মানুহৰ ঘৰত তেনেকৈ চুৰ কৰিছে এচিয়ে বুজি পালে কিন্তু চুৰটো ভাগ্য ভাল নহয় কাৰণ মোৰ এইফালে কেমেৰাটো লাগি আছে দেখা পালেনে এইটো দেখাই দিছোঁ চব আৰু এতিয়া আমি চাই আছোঁ কোন চুৰ কি কথা চব ওলাই পৰিছে আৰু ব্লগটো যদি সিও চায় তেনেহ'লে বেলেগ একো নকওঁ ঘূৰাইও দিব নালাগে কিন্তু নিজৰ ভুলটো মানিব লাগিব আৰু তাত মোলৈ ফোন এটা কৰিব লাগিব তেনেকে নহয় এদিন আমাৰ ঘৰৰ পৰা চিলিণ্ডাৰ এটাও চুৰ কৰি লৈ গৈছে এই মুখত চাওক কি কওঁ এনেকুৱা চুৰ থাকে চিলিণ্ডাৰটো লৈ গ'ল সেইটো চুৰ কোন গম পালোঁ এতিয়াতো দাঁতি নহয় জানো ঘৰটো সেইকাৰণে তেনেকুৱা চুৰবোৰ কৰে তাৰমানে আৰু এই কামবোৰ কৰিব নালাগে নহয় আৰু কোনে কৈছে আমি ধৰা পেলালোঁ আৰু কেমেৰাটো লাগি আছিলে কপুৰাই গমেই পোৱা নাই চ' ফোনটো অহালে মই ৰখি আছোঁ আৰু নহ'লেবা পুলিচত দিমেই বুজি পালানে পাপৰ ধন নহয় কষ্টত ঘটা বস্তু হয় যদি ভিক্ষা লাগে খুজিলে হৈ যায় ন দি দিম নহয় মৰমতে দি দিম কিন্তু এই কামবোৰ কৰিব কেতিয়াও নালাগে ৰিঅ'য়ে আহি পেলাই কি কৈছে জানে চুৰ হ'ল বুলি কওঁতে সি আহি পেলাই তাক খেলা বস্তুবোৰহে চাইছে খেলা বস্তুবোৰ চালিলে ঠিকে আছে নে গডৰেজত আছে নি আকৌ আছে যি টি গাইছে আৰু অ'কে তেনেহ'লে আপোনালোকক দেখালোঁ আমাৰ ঘৰত কি চুৰ হ'ল আৰু অকণমানি বস্তু এটাই হওক ঘৰখনৰ লক্ষী ন এনেকুৱা হ'লে ভাল নালাগে ন চ' আপোনালোকক বি কেয়াৰফুল হৈ থাকিব দেই আৰু কৈছিলে ন কেলুগুৰি বহুত বেছি চুৰ হৈছে তাৰ কাৰণেও আমি কিবা এটা ব্যৱস্থা ল'ব লাগিব এইফালে কেমেৰা লগোৱা হৈছে এইফালেও কেমেৰা লগাই দিম চব ফালেদি কেমেৰা লগাই দিম যাতে কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু চুৰ ধৰা পৰে আজিলৈ আহিছোঁ অকণমানি ব্লগ এটা দেখালোঁ হোৱা নাই